প্ৰথমতে ইম্পৰ্টেণ্ট পইণ্ট শুনি লওক, সেইদিনা ডিজিপি ছাৰে সংবাদমেলত কি কৈছিল। আমাৰ ছিলেকশ্যন হ'ল 8867। ইয়াতে চাই লওক ইম্পৰ্টেণ্ট পইণ্ট, সেইদিনা ডিজিপি ছাৰে সংবাদমেলত কৈছিল যে 8867 অৰ্থাৎ 8867 কেণ্ডিডেট ছিলেকশ্যন হৈছে, লগতে অসম পুলিচত নিযুক্তি লাভ কৰিছে। ইয়াতে মেইন ইম্পৰ্টেণ্ট পইণ্ট হ'ল, ইয়াতে চাই লওক গৃহ বিভাগত 8867 পদত নিযুক্তি দিয়া হ'ল যদিও বিভাগটোত আৰু নিযুক্তিৰ বাবে আৰু 9229টা পদ খালী হৈ থাকিল। এতিয়াও মানে 9229টা ভেকেঞ্চি আছে। যিসকলে অসম পুলিচত জব কৰিব বিচাৰিছে সেইসকল কেণ্ডিডেটৰ বাবে এইটো ভাল খবৰ, কাৰণ গৃহ বিভাগত অসম পুলিচৰ বিভিন্ন ধৰণৰ ভেকেঞ্চি ইনক্লুড হৈ থাকে। আৰু অসম পুলিচৰ পষ্টৰ যদি আৰু নতুন কিবা আপডেট আহি যায় কেণ্ডিডেটক জনাই দিয়াব। আৰু সেইদিনাও সংবাদমেলত ডিজিপি ছাৰে কি কৈছিল অলপ শুনি লওক। আমাৰ ছিলেকশ্যন হ'ল 8867। যিটো কেটেগৰীৰ কাৰণে ভেকেঞ্চিটো আছিলে সেই কেটেগৰীত মানুহে পোৱা নগ'লে। এছ টি এইচ উদাহৰণস্বৰূপে যিহেতু ভেকেঞ্চি আছে কিন্তু সেই ভেকেঞ্চি ফিল আপ কৰিব কাৰণে তাৰ মানুহেই নাই, গতিকে কিছুমান আমাৰ ভেকেণ্ট থাকিলে।